প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা সয়াবিন পোলাও ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিটো অতি কম সময়তে কম সামগ্ৰীৰে বনাব পৰা যায় আৰু খাবলৈও বিৰাটেই ধুনীয়া হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। সয়াবিন পোলাও বনাবৰ কাৰণে ইয়াত মই 1 কাপ সয়াবিন লৈছোঁ। আৰু সয়াবিনখিনি কোমল হৈ যোৱালৈকে এতিয়া তিয়াই ৰাখিম 10-15 মিনিটমানৰ কাৰণে। এনেদৰে গৰম পানী দি থৈছোঁ, তেতিয়া সোনকালে কোমলিব। এয়া সয়াবিনখিনি ভালদৰে কোমলিলে এতিয়া এইখিনি খুব ভালকৈ ধুই ল'ম আৰু ইয়াৰ এক্সট্ৰা পানীখিনি ভালদৰে চেপি পেলাই নিগৰাই ল'ব। এয়া দেখিছে এনেধৰণৰ। এতিয়া এইখিনি সাইডত থৈ দিম, পিছত আমি ব্যৱহাৰ কৰিম। তাৰপিছতে মই চাউলখিনিও ধুই লৈছোঁ। ইয়াত মই এই গিলাচটোৰে 1.5 গিলাচ বাসমতি চাউল ব্যৱহাৰ কৰিছোঁ। চাউলৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন মতে লৈ ল'ব আৰু চাউলখিনি জোখোতে এনেদৰে গ্লাছ নাইবা কাপ এটাৰে জুখিব, তেতিয়া পিছত পানী দিওঁতে সুবিধা হয়। এতিয়া চাউলখিনি ধুই আনিম আৰু ধোৱাৰ পিছত পানীখিনি ভালকৈ নিগৰাই এইদৰে থৈ দিব। এতিয়া গেছ অন কৰি প্ৰেছাৰ কুকাৰটো পাতি দিছোঁ। কুকাৰটো গৰম হোৱাত ইয়াতে ডাঙৰ চামুচেৰে 3 চামুচ ৰিফাইন তেল দিছোঁ। ৰিফাইন তেলৰ ঠাইত আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। তাৰপিছতে ইয়াত অলপ গোটা মছলা যোগ কৰিম। গোটা মছলাৰ ভিতৰত সৰু চামুচেৰে আধা চামুচমান গোটা জিৰা, 5-6টামান লং, 3-4টামান ইলাচি, এডোখৰ ডালচেনি, লগতে এখিলা তেজপাত লৈছোঁ। এতিয়া তেলখিনি গৰম হ'ল আৰু মই গোটা মছলাখিনি দি দিছোঁ। গেছৰ ফ্লেমটো অলপ কমাই ৰাখিব। তাৰপিছতে মিডিয়াম সাইজৰ এটা পিঁয়াজ এনেদৰে পাতল পাতলকৈ কাটি পেলাই দি দিছোঁ। এতিয়া পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পিঁয়াজৰ লগতে মই এটা কেঁচা জলকীয়াও ফালি পেলাই দি দিছোঁ। এয়া পিঁয়াজৰ এটা ধুনীয়া কালাৰ আহিছে, মন কৰিছে। এতিয়া মই ইয়াতে যোগ কৰিছোঁ এটা বিলাহী, এনেদৰে সৰুকৈ কাটি দি দিছোঁ। এতিয়া বিলাহীখিনি কোমল হৈ যোৱালৈকে এনেদৰে ভাজি থাকিম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ। এইখিনি সময়তে জোখমতে হালধি দিব। ইয়াত মই সৰু চামুচেৰে আধা চামুচ দিছোঁ। সৰু চামুচেৰে 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ, লগতে আধা চামুচ জিৰা পাউডাৰ দিছোঁ। ইয়াত আপোনালোকে অন্য মছলাও ব্যৱহাৰ কৰিব পাৰে। আৰু গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। লগতে ডাঙৰ চামুচেৰে 1 চামুচ আদা নহৰু পেষ্ট দিছোঁ। এতিয়া আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে কেইছেকেণ্ডমান ভাজি থাকিম। এয়া মছলাখিনি ভালদৰে ভজা হৈ গ'ল। দেখিছে তেল বিৰিঙি আহিছে আৰু বিলাহীখিনিও কোমল হৈ পৰিছে। এইখিনি সময়তে আপোনালোকে পোলাওত যেনেকুৱা ধৰণৰ পাচলি দিলে খাই ভাল পায় তেনেদৰে দি ল'ব পাৰে। মই ইয়াত অকণমান গাজৰ যোগ কৰি দিছোঁ আৰু ভালদৰে এবাৰ লৰাই লৈ ইয়াতে যিখিনি সয়াবিন আগতে তিয়াই থৈছিলোঁ সেই সয়াবিনখিনি যোগ কৰি দিছোঁ আৰু সয়াবিনখিনি দিয়াৰ পিছত 1-2 মিনিটমানৰ কাৰণে মছলাখিনিৰ লগত এনেদৰে ভাজি থাকিম। এইখিনি সময়তে সোৱাদ অনুসৰি নিমখ দি ল'ব। ইয়াত মই 1.5 চামুচ নিমখ দিছোঁ আৰু ভালদৰে এবাৰ লৰাই লৈছোঁ। এতিয়া আগতে যিখিনি চাউল ধুই থৈছিলোঁ সেই চাউলখিনি ইয়াতে যোগ কৰি দিছোঁ। চাউল দিয়াৰ পিছত গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব আৰু কম জুইত 2 মিনিটমানৰ কাৰণে ভাজি ল'ব। এইখিনি সময়তে মই ডাঙৰ চামুচেৰে 2 চামুচ ঘিউ যোগ কৰি দিছোঁ। যদি পোলাওত ঘিউ গোন্ধটো ভাল নাপায় তেনেহ'লে নিদিলেও হ'ব। এতিয়া ঘিউখিনি দিয়াৰ পিছতো এবাৰ ভালকৈ লৰাই লৈছোঁ আৰু চাউলখিনি মোৰ ভজা হৈ গ'ল। এতিয়া ইয়াতে পানী যোগ কৰিম। মই 1.5 গিলাচ চাউল লৈছিলোঁ আৰু 1.5 গিলাচ চাউলৰ কাৰণে একেটা গিলাচেৰে 2.5 গিলাচ পানী দিছোঁ। যদি আপুনি এগিলাচ চাউলেৰে পোলাওখিনি বনাইছে তেনেহ'লে 1 গিলাচ চাউলৰ কাৰণে 1.5 গিলাচ পানী দিব। এইটোৱে জোখ। এইটো জোখত বনালে পোলাওখিনি একেবাৰে পাৰফেক্ট হ'ব। এইখিনি সময়ত নিমখটো এবাৰ চেক কৰি ল'ব পাৰে। যদি কম যেন লাগে তেতিয়াহ'লে দি ল'ব। এবাৰ ভালকৈ লৰাই ল'লোঁ। তাৰপিছতে ঢাকনিখন লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি দিছোঁ। এতিয়া হাই ফ্লেমত এটা চিটি আহিবলৈ দিব। এয়া এটা চিটি আহিলে এতিয়া মই লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ঢাকনিখন এতিয়াই খুলি নিদিব। নিজে নিজে প্ৰেছাৰটো ৰিলিজ হ'বলৈ দিব, তাৰপিছতহে খুলিব। প্ৰেছাৰটো নিজে নিজে ৰিলিজ হোৱাৰ পিছত মই কুকাৰৰ সাফৰখন খুলি দেখুৱাইছোঁ। দেখিছে পোলাওখিনি খুবেই ধুনীয়া হৈছে আৰু সয়াবিনখিনি এনেদৰে ওপৰত উঠি থাকে। হেতাখনে অকণমান তল ওপৰ কৰি দিব। এয়া চাউলখিনিও এটা এটা হৈছে। এইটো জোখত বনাব, তেতিয়া পোলাওখিনি পাৰফেক্ট হ'ব। 1 গিলাচ চাউলৰ কাৰণে 1.5 গিলাচ পানী দিব। হাই ফ্লেমত এটা চিটি আৰু প্ৰেছাৰটো নিজে নিজে ৰিলিজ হোৱাৰ পিছতহে সাফৰখন খুলিব। এই ৰেচিপিটো আপোনালোকে টিফিনৰ কাৰণেও বনাব পাৰে। খুবেই ভাল লাগে খাবলৈ। অন্য কাৰিৰ প্ৰয়োজনেই নহয়। ইয়াৰ লগত আপোনালোকে চচ, যিকোনো চালাড বা চিম্পল ৰাইতাৰ লগত পৰিৱেশন কৰিব পাৰে।
এতিয়া মই অলপ প্লেট এখনলৈ উলিয়াই লৈছোঁ। কেতিয়াবা যদি অতি কম সময়তে কিবা এটা টেষ্টি খাবলৈ মন যায়, এই পোলাওবিধ বনাই খাব পাৰে। খাবলৈ বিৰাটেই ধুনীয়া হয়। আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।